বম ব্লাষ্টেৰে জ্বলাই দিম তোমাৰ চহৰ। কবি অনিন্দ্ৰ কাকতি। তোমাৰ ফুলশয্যাৰ ৰাতি বম ব্লাষ্টেৰে জ্বলাই দিম তোমাৰ চহৰ, য'ত তুমি চুমাৰে উপচাই দিছিলা মোক, য'ত ৰাতিবোৰ কটাই দিছিলোঁ আমি এজনে আনজনক সাৱটি। বম ব্লাষ্টেৰে জ্বলাই দিম সেই সকলোবোৰ ঠাই তোমাৰ ফুলশয্যাৰ ৰাতি। তোমাৰ বাবে আয়ে হেৰুৱালে নিজৰ শান্ত সমাহিত পুত্ৰক, ভনীয়ে হেৰুৱালে এজন দাদা। মাথো তোমাৰ বাবেই আনৰ দুখবোৰ কঢ়িয়াই কঢ়িয়াই সকলোকে সুখী কৰি ফুৰা ল'ৰাজন দুখ আৰু ঘৃণাৰ ফাঁচিকাঠত ওলমি থাকিল। কতদিন মোৰ আয়ে ফেকুৰি ফেকুৰি কান্দিছিল তোমাৰ ওচৰত, কতদিন মোৰ আয়ে কাবৌ কৰিছিল তোমাৰ দুভৰিত পৰি, যাতে দুখ আৰু ঘৃণাৰ পৃথিৱীত মোৰ মৃত্যু নহওক। কতদিন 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 মই মৰি থাকিলো তোমাৰ মৰমহীনতাত। তোমাকতো কেতিয়াও কোৱা নাছিলো, আহা মিছা সপোনেৰে সাজা মোৰ বুকুত ৰামধেনুৰ ঘৰ। এৰা দুখৰ আউসীবোৰ আঁতৰাই তোমাৰ সৈতে সুখৰ সংসাৰ এখন গঢ়াৰ মোৰ সপোনবোৰ তুমি ভাঙি দিছিলা বৰ কৰুণ ভাৱে। অতদিন তুমি মোক পিছা আকাৰে ওলমাই থলা, অতদিন তুমি মোক মিছা সপোনেৰে ডুবাই ৰাখিলা দুখৰ নদীত। আজিকালি তুমি মোৰ পৰা দূৰত থাকা, বহুত দূৰত, য'ত তুমি চুমাৰে উপচাই দিছিলা মোক, য'ত ৰাতিবোৰ কটাই দিছিলোঁ আমি এজনে আনজনক সাৱটি, য'ত তোমাৰ বাবে অপেক্ষা কৰিছিলোঁ সেই সকলোবোৰ ঠাই এতিয়া মোৰ হৃদয়ত থাকে দুখৰ সুৰ তুলি তুলি। সেয়েহে তোমাৰ ফুলশয্যাৰ ৰাতি মোৰ হৃদয়খনকে জ্বলাই দিম বম ব্লাষ্টেৰে, যাতে জ্বলি যায় তোমাৰ চহৰ মোৰ হৃদয়ত। ধন্যবাদ।